নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি সাইডত থকা যেটো বেল আইকন আছে প্ৰেছ কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে সতৰ্কবাণী আগন্তুক ৪৮ ঘণ্টাত অসমত হ'ব প্ৰবল বৰষুণ বৃষ্টিপাত এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ দেওবাৰ আৰু সোমবাৰে ৰাজ্যত প্ৰবল বৰষুণৰ আগজাননী আগন্তুক ৪৮ ঘণ্টাত ৰাজ্যত আৰু অধিক বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট বৰষুণৰ লগতে বজ্ৰপাতৰো সম্ভাৱনা এই মুহূৰ্তত আহি পৰিছে ৯ এপ্ৰিলৰ পৰা 11 এপ্ৰিল পৰ্যন্ত প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা অসমৰ লগতে মেঘালয় অৰুণাচলতো প্ৰবল বৰষুণৰ সতৰ্কবাণী কাইলৈলৈকে প্ৰবল বৰষুণৰ সম্ভাৱনা জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই শনিবাৰ অৰ্থাৎ শনিবাৰে যোৱাকালিতো বৰষুণ দি আছিলে দেওবাৰ আৰু সোমবাৰে অৰ্থাৎ আজি আৰু কাইলৈ ৰাজ্যত প্ৰবল বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ইয়াৰ লগতে দৰ্শকসকল ২ নম্বৰ খবৰটি হৈছে মাইকত হনুমান চালিচা বজাই গ্ৰেপ্তাৰ 4জন মুম্বাইত কিয় চলিছে হনুমান চালিচা বিতৰ্ক মুম্বাই আৰক্ষীয়ে দেওবাৰে দাদৰ অঞ্চলৰ শিৱসেনাৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত লাউড স্পীকাৰত হনুমান চালিচা বজোৱাৰ বাবে মহাৰাষ্ট্ৰ নৱনিৰ্মাণ সেনা 4জন কৰ্মীক আটক কৰে এজন আৰক্ষী বিষয়াই এইদৰে কয় আৰক্ষীয়ে লাউড স্পীকাৰ লগোৱা এখন কেব আৰু অন্যান্য সামগ্ৰীও জব্দ কৰিছে ২ এপ্ৰিলত MNSৰ মুৰব্বী ৰাজ ঠাকৰে মছজিদসমূহত লাউড স্পীকাৰ বন্ধ কৰিবলৈ দাবী জনাইছিল আৰু কৈছিল যে যদি ইয়াক বন্ধ কৰা নহয় তেন্তে মছজিদৰ বাহিৰত উচ্চ স্বৰত লাউড স্পীকাৰত হনুমান চালিচা বজোৱা হ'ব যোৱা দেওবাৰে একাংশ MNS কৰ্মীয়ে থানে জিলাৰ কল্যাণ চহৰৰ দলীয় কাৰ্যালয়ৰ সন্মুখত হনুমান চালিচা বজাইছিল ইয়াৰ লগতে দৰ্শকসকল ৩ নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ বানৰ ভয়াৱহতাৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ ভয়াৱহ বানৰ মাজত বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী বাক্সা বৰপেটা তামুলপুৰ মাজুলী বিজনী কোকৰাঝাৰ শিৱসাগৰ ধুবুৰী নাহৰকটীয়া সোণাৰী বিলাসীপাৰা নলবাৰী লখিমপুৰ ডিব্ৰুগড় তিনিচুকীয়া ওদালগুৰি আদি জিলাত প্ৰবল বৰষুণৰ সম্ভাৱনা এই মুহূৰ্তত আহি পৰিছে ৩০-৪০ কিলোমিটাৰ পৰ্যন্ত প্ৰতি ঘণ্টাত ধুমুহা অহাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত হ'ব প্ৰবল বৰষুণ অসম মেঘালয় নাগালেণ্ড অৰুণাচল প্ৰদেশ মণিপুৰ মিজোৰাম ত্ৰিপুৰাত বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী ভয়াৱহ বানৰ মাজত বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী ইয়াৰ লগতে দৰ্শকসকল ৪ নম্বৰ খবৰটি হৈছে কেতিয়া ঘোষণা হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ক'লে সেবাৰ বিষয়াই এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ সদ্য সমাপ্ত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল অৰ্থাৎ ৰিজাল্টৰ ঘোষণা কৰা হ'ব মে' মাহত আজি এই কথা ঘোষণা কৰিলে অসম মাধ্যমিক শিক্ষা পৰিষদ বা সেবাৰ পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মাই গহপুৰত আজি এই কথা ঘোষণা কৰে সেবাৰ পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মাই উল্লেখ্য যে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ লগতে হাই মাদ্ৰাছা পৰীক্ষাৰো ফলাফল একেদিনাই ঘোষণা কৰা হ'ব যোৱা 15 মাৰ্চৰ পৰা আৰম্ভ হৈছিল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ লগতে হাই মাদ্ৰাছা পৰীক্ষা হাইস্কুল শিক্ষান্ত পৰীক্ষাত এইবাৰ 4,19,887 গৰাকী শিক্ষাৰ্থী অৱতীৰ্ণ হোৱাৰ লগতে হাই মাদ্ৰাছাত অৱতীৰ্ণ হৈছে মুঠ 11,245 গৰাকী শিক্ষাৰ্থী ইয়াৰ লগতে দৰ্শকসকল আজিৰ 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ জলজলি নদীত মাছ ধৰিবলৈ গৈ মৃত্যুক খাবতিলে 9 বছৰীয়া শ্বৰীফে গোৱালপাৰাৰ ডেকাধোৱাত অঘটন জলজলি নদীত মাছ ধৰিবলৈ গৈ পানীত পৰি এটি শিশুৰ মৃত্যু হোৱাক চঞ্চলজুৰি চাঞ্চল্যকৰ সৃষ্টি কৰিছে মৃত্যু হোৱা 9 বছৰীয়া শিশুটিৰ নাম শ্বৰীফ উদ্দিন বুলি জানিব পৰা গৈছে ঘটনাৰ সবিশেষ জানিব পৰা অনুসৰি আজি পুৱা প্ৰায় 8:30 বজাত শিশুটি নিজৰ জ্যেষ্ঠ ভাতৃৰ সৈতে ঘৰৰ ওচৰতে থকা জলজলি আৰু জিনাৰী নদীৰ সংগমস্থলীত মাছ ধৰিবলৈ গৈছিল কিন্তু হঠাৎ ভৰি পিছলি পানীত পৰি সন্ধানহীন হয় শ্বৰীফ এনেদৰে শিশুটি সন্ধানহীন হোৱাৰ খবৰ পাই আৰক্ষী আৰু SDRF ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ অভিযান আৰম্ভ কৰে
পিছত প্ৰায় 4 ঘণ্টা সময় উদ্ধাৰ অভিযান চলোৱাৰ পিছত SDRFে শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰু এই ঘটনাই অঞ্চলজুৰি শোকৰ ছাঁ পেলাইছে ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে ধুবুৰীত পুনৰ চলিল আৰক্ষীৰ গুলী ধৰাশায়ী গো সৰবৰাহকাৰী ধুবুৰীত পুনৰ চলিল আৰক্ষীৰ গুলী ৰাজ্যত এটাৰ পিছত আনটোকৈ এনকাউণ্টাৰ অসম আৰক্ষীৰ ধুবুৰী জিলাৰ বিলাসীপাৰা মহকুমাৰ হাপতগ্ৰামত গৰু সৰবৰাহকাৰী আৰু আৰক্ষীৰ মাজত পুৱা সংঘটিত হয় গুলীয়াগুলীৰ ঘটনা বিলাসীপাৰা মহকুমাৰ হাপতগ্ৰামৰ পৰা নয়হাট অভিমুখে A17E0837 নম্বৰৰ টাটা ইণ্ডিগো গাড়ী এখনেৰে চোৰাং গৰু আৰু ড্ৰাগছ সৰবৰাহৰ গোপন খবৰ লাভ কৰিছিল বিলাসীপাৰা মহকুমা আৰক্ষীয়ে হাপতগ্ৰাম আৰক্ষী আৰু নয়াহাট আৰক্ষীয়ে গাড়ীখন বিচাৰি যৌথ অভিযান চলাই ভেলাকুৱাত এম্বুছ লগাই নয়াহাট আৰু হাপতগ্ৰাম আৰক্ষীৰ সীমান্তৱৰ্তী অঞ্চল ভেৰভেৰিত নয়াহাট আৰক্ষীয়ে গাড়ীখনক ৰখাবলৈ নিৰ্দেশনা দিয়ে যদিও গাড়ীখন নৰখাই ওলোটাকৈ প্ৰথমে নয়াহাট আৰক্ষীৰ বাহনত খুন্দা মাৰে তাৰ পিছতেই আৰক্ষীলৈ লক্ষ্য কৰি গুলীচালনা কৰে গৰু সৰবৰাহকাৰীৰ দলটোৱে আৰক্ষীয়ে গাড়ীখনক খেদি গৈ উপায়ন্তৰ হৈ গৰু সৰবৰাহকাৰীলৈ লক্ষ্য কৰি গুলীচালনা কৰে উক্ত ঘটনাত চানোৱাৰ আলী আৰু নাছিৰ উদ্দিন নামৰ দুজন গো সৰবৰাহকাৰীৰ শৰীৰত গুলী লাগে গুলীয়াগুলীত ঘটনাস্থলীতে আৰক্ষীৰ গুলীত নিহত হয় চানোৱাৰ আলী উৰ্ফে চাকান্দ উৰ্ফে গেদা আনহাতে নাছিৰ উদ্দিনক গুলীবিদ্ধ অৱস্থাত ধুবুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় আৰক্ষীয়ে অনাহতে ছাইদুল আলী নামৰ এজনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা আন এজন গো সৰবৰাহকাৰী পলায়ন কৰিবলৈ সক্ষম হয় বুলি জানিব পৰা গৈছে ঘটনাস্থলীৰ পৰা বিলাসীপাৰা মহকুমা আৰক্ষীয়ে এটা পিষ্টল আৰু নিচাজাতীয় কফ চিৰাপ জব্দ কৰে বুলি মন্তব্য কৰে বিলাসীপাৰা মহকুমা আৰক্ষী বিষয়াই জানিবলৈ দিয়ে ইতিমধ্যে নিহত চাকান্দ উৰ্ফে গেদাক মৰণোত্তৰ পৰীক্ষাৰ বাবে ধুবুৰী অসামৰিক প্ৰেৰণ কৰাৰ লগতে গুলীবিদ্ধ নাছিৰ উদ্দিনক ধুবুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে আৰক্ষীয়ে সম্প্ৰতি আৰক্ষীৰ জিম্মাত আছে গো সৰবৰাহকাৰী ছাইদুল আলী আৰু সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে পিঁয়াজৰ দাম কমিছে আলুৰ দাম বাঢ়িছে গতিকে পিঁয়াজ ভাজি খাওক মূল্যবৃদ্ধিক লৈ শাসক বিৰোধীসকলে কিবা নহয় কিবা মন্তব্য কৰি আছে যোগান মন্ত্ৰীৰ পৰা মুখ্যমন্ত্ৰীলৈকে শাসকীয় পক্ষৰ সকলোৱে কৈছে যে দাম বৃদ্ধি ৰোধৰ বাবে ৰাজ্য চৰকাৰে কৰিব পৰা একো নাই কেন্দ্ৰই যদি কিবা পদক্ষেপ লয় তেন্তে কিছু পৰিমাণে দাম কমিব পাৰে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ অজুহাত দিও চৰকাৰে দায় কৰা পৰিলক্ষিত হৈছে ইয়াৰ মাজতে দিছপুৰৰ বিজেপি বিধায়ক অতুল বৰাই কৰিছে এক আজব মন্তব্য দেওবাৰে অতুল বৰাই কয় যে সাধাৰণ জনতাই নহয় মূল্যবৃদ্ধিৰ বাবে জুৰুলা হৈছে তেওঁ নিজেও তেওঁ লগতে এইটো পৰামৰ্শ দিয়ে যে যিবোৰ সামগ্ৰীৰ দাম বাঢ়িছে সেইবোৰ খাব নালাগে অতুল বৰাই কয় পিঁয়াজৰ দাম কমিছে আলুৰ দাম বাঢ়িছে গতিকে পিঁয়াজ ভাজি খাওক আৰু যিটো সামগ্ৰীৰ দাম বাঢ়িছে সেয়া খাব নালাগে বুলি অতুল বৰাই মন্তব্য কৰা পৰিলক্ষিত হৈছে একে সময়তে চৰকাৰী পক্ষত আছো বাবেই সকলো কথা খোলাখুলিকৈ ক'ব নোৱাৰোঁ বুলিও অকপতে স্বীকাৰ কৰে বিধায়কগৰাকীয়ে ঔষধৰ মূল্যবৃদ্ধিক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰে বিধায়ক অতুল বৰাই তেওঁ কয় যে মানুহে এলোপেথিক দৰৱ বেছিকৈ খাই বাবে ঔষধৰ দাম বাঢ়িছে সেয়েহে হোমিঅ'পেথিক দৰৱ ব্যৱহাৰ কৰিবলৈ ৰাইজক আহ্বান জনাই বিধায়ক অতুল বৰাই ইপিনে পৌৰ নিগমৰ নিৰ্বাচনত দিছপুৰ সমষ্টিৰ 18 ৱাৰ্ডতে বিজেপিৰ জয়ী হ'ব বুলি দাবী কৰি অতুল বৰাই কয় যে কংগ্ৰেছ ডুবিছে আম আদমি পাৰ্টি উঠিছে আপে ভোট লাভ কৰিলেও জয়ী হ'ব নোৱাৰিব বুলি কয় অতুল বৰাই ইয়াৰ লগতে দৰ্শকসকল আজিৰ 9 নম্বৰ খবৰটি হৈছে গুৱাহাটী বিমানবন্দৰত বিমানৰ ভিতৰতে স্মৃতি ইৰাণী আৰু কংগ্ৰেছ নেত্ৰীৰ মাজত মূল্যবৃদ্ধিক লৈ যুক্তি তৰ্ক বিজেপিৰ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী আৰু কংগ্ৰেছৰ এগৰাকী নেত্ৰীয়ে বিমানৰ ভিতৰতে মূল্যবৃদ্ধিক লৈ যুক্তি তৰ্কত লিপ্ত হয় গুৱাহাটী বিমানবন্দৰত আহি উপস্থিত হোৱাৰ সময়তে বিমানৰ ভিতৰত মূল্যবৃদ্ধিৰ ওপৰত প্ৰশ্ন কৰে কংগ্ৰেছ নেত্ৰীগৰাকীয়ে দিল্লীৰ পৰা গুৱাহাটী আহি উপস্থিত হৈছিল বিমানখনে অৱতৰণ কৰাৰ পাছতে বিমানৰ ভিতৰত কংগ্ৰেছ নেত্ৰীগৰাকীয়ে পেট্ৰলৰ মূল্য বৃদ্ধি আৰু ৰন্ধন গেছৰ মূল্য বৃদ্ধিক লৈ প্ৰশ্ন কৰে লাইভ ভিডিঅ' কৰি ৰাখে কংগ্ৰেছ নেত্ৰী নীতা ডিচুজা কংগ্ৰেছৰ মহিলা শাখাৰ কাৰ্যনিৰ্বাহক অধ্যক্ষ একেখন বিমানতে দিল্লীৰ পৰা গুৱাহাটীলৈ আহিছিল দুয়ো নেত্ৰী যেতিয়া নামিবলৈ ধৰে যাত্ৰীসকল তেতিয়াই নীতা ডিচুজাই কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীক মূল্যবৃদ্ধিৰ ওপৰত প্ৰশ্ন কৰিবলৈ ধৰে স্মৃতি ইৰাণীয়েও নিজৰ মন্তব্য দাঙি ধৰে মূল্যবৃদ্ধিৰ সলনি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কৰোনাৰ ভেকচিন ৰেচন সামগ্ৰীৰ মন্তব্যৰে নিজৰ প্ৰতিপক্ষ ৰাখে
দুয়ো নেত্ৰীয়ে বিষয়টোৰ ওপৰত যুক্তিতৰ্ক দাঙি ধৰে। নিতা ডিচুজাই সেই সময়তে দৃশ্যৰ ভিডিঅ' টুইটাৰত আপলোড কৰাৰ পাছতে ভাইৰেল হৈ পৰে। বহু লোকে নিজৰ নিজৰ মন্তব্য দাঙি ধৰে এই দৃশ্য তথা মূল্যবৃদ্ধিৰ ওপৰত। ফেষ্ট মোদী মিনিষ্টাৰ স্মৃতি ইৰাণীজী এংকৰেড টু গুৱাহাটী। এটা লিখিছে হোৱেন আক্স এবাউট আনবিয়াৰেবল ৰিচিং প্ৰাইচেছ অফ LPG চি ব্লেমড ভেচিলেন্স ৰাচেণ্ট এণ্ড ইভেন দি পোৰ ডু ৱাটছ দি ভিডিঅ' experts on how she reach to common people's misery. peaktwitter.com দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰসমূহ নিতৌ পাই থাকিবলৈ।